যিটো গৰমৰ প্ৰকোপ বাঢ়িছে সেই বতৰৰ প্ৰতি লক্ষ্য ৰাখি আমি অহা সোমবাৰৰ পৰা গোটেই স্কুলসমূহ, যিকোনো স্কুল, আমাৰ চৰকাৰী স্কুল হওক বা ব্যক্তিগত খণ্ডৰ বিদ্যালয়ে হওক, আমি সকলোবোৰ স্কুল ৰাতিপুৱা 7:30 আৰম্ভ কৰিম। আৰু যিখিনি এল পি ছেকশ্যন আছে আমাৰ 1-5 সেইখিনি 12 বজাত ছুটি হ'ব। আৰু 6, 7, 8 এম ই ছেকশ্যন বুলি কওঁ আমি, সেইখিনি 12:30 বজাত ছুটি হ'ব। আৰু 9-12 আমি 1 বজাত স্কুল ছুটি দিয়াৰ ব্যৱস্থা কৰিছোঁ। আৰু যিখন জাননী আমি ইতিমধ্যেই প্ৰকাশ কৰিছোঁ তাত আমি এইটো কথাও কৈছোঁ যে আগৰ যিখন আমাৰ জাননী আছিলে 2 ঘণ্টাৰ পিছে পিছে পানী খোৱাৰ যিটো বেল, 3টাকৈ বেল স্কুলত মাৰিব লাগে, সেইখন আমাৰ অব্যাহত থাকিব, চলি থাকিব। আৰু আমি এই গৰমৰ যি প্ৰতাপ যে এতিয়া বাঢ়িছে সেই কথাৰ প্ৰতি লক্ষ্য ৰাখিয়েই আমি আমাৰ জইন ডাইৰেক্টৰ হেলথ ছাৰ্ভিচ তেওঁলোককো আমি জনাইছোঁ যে আমাৰ যিকোনো সময়ত হয়তো ল'ৰা ছোৱালী হিষ্ট্ৰকো হ'ব পাৰে, ল'ৰা ছোৱালী বুলিয়ে নহয় শিক্ষক শিক্ষয়িত্ৰীৰো কোনোবাৰ এনেকুৱা বিপদ হ'ব পাৰে। সেইকাৰণে আমি তেওঁলোকো যাতে এলাৰ্ট হৈ থাকে, আমি খবৰ দিয়াৰ লগে লগেই যাতে আমি মেডিকেলৰ ফালৰ পৰা, স্বাস্থ্য বিভাগৰ ফালৰ পৰা আমি সহায় পাওঁ, সেইটো কাৰণে তেওঁলোককো আমি অৱগত কৰিছোঁ জাননীখনত, তেওঁলোকক আমি এটা কপি দিছোঁ। আৰু আমাৰ বহুত ব্যক্তিগত খণ্ডৰ বিদ্যালয় আৰু আমাৰ চৰকাৰী বিদ্যালয় দুই এখনতো ল'ৰা ছোৱালীয়ে টাই পিন্ধে বা ব্লেজাৰ পিন্ধি আহে, কিন্তু গৰমত যিহেতু এটা চাফকেশ্যন হৈছে সেইটো কাৰণে আমি এইকেইদিনত আমি সেইখিনি যাতে নিপিন্ধিলেও হয় স্কুলসমূহক আমি সেইটো নিৰ্দেশনাও দিছোঁ। তেনেকৈ গৰমৰ প্ৰতি লক্ষ্য ৰাখি আমি এইখিনি নিৰ্দেশনা এতিয়ালৈকে আগবঢ়াইছোঁ। চাই লওঁ পিছলৈ যদি গৰমৰ প্ৰতাপ আৰু বাঢ়ি যায়, প্ৰকোপ বাঢ়াৰ লগে লগে হয়তো আমি আৰু কিছু বেলেগ ব্যৱস্থাও গ্ৰহণ কৰিব লাগিব। সেইখিনি এল পি ছেকশ্যন বুলিয়ে ধৰিছোঁ আমি, সেইখিনিও মৰ্ণিঙতে থাকিব। আৰু যিবিলাক আচলতে প্লে স্কুল আছে আমাৰ কিছুমান, প্লে স্কুলবিলাকত আচলতে আমি তেনেকুৱা জাননী এতিয়ালৈকে আমি নিদিওঁ সাধাৰণতে। গতিকে প্লে স্কুলৰ যিসকল স্বত্বাধিকাৰী আছে বা তেওঁলোকে নিজেই তেওঁলোকৰ গাইডলাইন এটা বনাই ল'ব পাৰিব, সেইটোও আমি কৈ দিছোঁ। আৰু নাৰ্চাৰী হ'লে আমি এই যিটো এল পি ছেকশ্যন আছে তাতেই অন্তৰ্ভুক্ত হৈ থাকিব তেওঁলোক, তেওঁলোকৰো 12 বজাত বা তাৰ আগে আগে তেওঁলোকে স্কুল ছুটি দিব পাৰিব। হয়, মৰ্ণিং এছেম্বলিৰ কথা আমি কৈছোঁ। মৰ্ণিং এছেম্বলিসমূহ আমি যাতে বাহিৰত নহয়, ৰুমৰ ভিতৰত, নহ'লে ছেট য'ত আছে বাৰাণ্ডা তেনেকুৱা ঠাইত যাতে মৰ্ণিং এছেম্বলিসমূহ হয়। আৰু এইটোও আমি এপিল কৰিম যে বহু বিদ্যালয়ত এতিয়াও কিছুমান বাস্কেটবলৰ প্ৰশিক্ষণ হওক বা ফুটবলৰ প্ৰশিক্ষণ হওক, তেনেকুৱা প্ৰশিক্ষণ কিছুমান চলি থাকে, আউটডোৰ এক্টিভিটিজ যি আছে আমি এইকেইদিনৰ কাৰণে যাতে সকলোখিনি আউটডোৰ এক্টিভিটিজ বন্ধ ৰাখোঁ, সেইটোও আমি এটা এপিল কৰিছোঁ। ফেনৰ কথা আছে এনেকুৱাকৈ, কিছুমান স্কুলত আমি দেখিছোঁ ফেন আছে কিন্তু নচলে, গতিকে সেই ফেনসমূহ যাতে মেৰামতি কৰি সোনকালে ফেনসমূহ চলোৱাৰ ব্যৱস্থা কৰে। আৰু কিছুমান এনেকুৱা ধৰণৰ আমাৰ ওচৰত কমপ্লেইনো আহিছিল য'ত আমি শুনিছিলোঁ যে ফেন আছে কিন্তু স্কুলে চলোৱা নাই, হয়তো ইলেক্ট্ৰিচিটি বিল বেছি আহিব বুলি। গতিকে আমি কৈছোঁ ফেনসমূহ যাতে মুভিঙত থাকে, ফেন চলাত যাতে একো অসুবিধা